হয়, নিউজ 18 অসম নর্থ ইষ্টত ইতিমধ্যে সামাজিক বননীকরণের নিযুক্তি যে কেলেঙ্কারি সে ফাদিল হওয়ার পিছত সর্বত্র প্রতিক্রিয়া সৃষ্টি হয়েছে। বিভিন্নজনে যখন বঞ্চিত লোক তেওঁলোকৰ কাৰণে তেওঁলোকৰ হৈ মাত মতাৰ তেওঁলোকে সংকল্প লৈছে। মোৰ লগত একাংশ লোক আছে আৰু বঞ্চিত প্ৰাৰ্থীও আছে। পুনৰ কৈছোঁ যে 2024 চনৰ প্ৰথম জানুৱাৰীত যি অসমৰ ভিতৰত 533 জনক নিযুক্তি দিছিলে, সেই সমূল অঞ্চলে 533 জন নিযুক্তি দিয়া লোকেই ভুৱা কৰ্মচাৰী। মই আমি পুনৰ এটা কথাই ক'ম, তথ্য সহকাৰে ইতিমধ্যে প্ৰমাণ হৈছে 2024 চনৰ 1 জানুৱাৰীত সামাজিক বনানীকৰণ বন বিভাগৰ সামাজিক বনানীকৰণত যি 533 জন নিযুক্তি দিয়া হৈছিলে, সেই সমূল অঞ্চলে যিসকল নমজনী নিযুক্ত কৰ্মচাৰী সকলোখিনিয়ে ভুৱা কৰ্মচাৰী, কাৰণ তেওঁলোকে কেতিয়াও ইয়াৰ পূৰ্বে সামাজিক বনানীকৰণত যি কেজুৱেল লেবাৰ হিচাপে তেওঁলোকে খাটি পোৱা নাই। দালালৰ মাধ্যমেৰে লাখ লাখ টকা দি তেওঁলোকে এপইণ্টমেণ্ট লেটাৰ ল'লে ফিক্স চাৰ্জ হিচাপে। মোৰ লগত প্ৰতিক্ৰিয়া প্ৰকাশৰ কাৰণে মই পুনৰ কৈছোঁ যে যিসকল বঞ্চিত লোক এই বাতৰি কেৱল নিউজ 18 অসম নৰ্থ ইষ্টত প্ৰকাশ পোৱাৰ পিছতে বিভিন্নজনে সেই বঞ্চিত প্ৰাৰ্থীসকলৰ হকে মাত মাতিবৰ কাৰণে ওলাই আহিছে। মই প্ৰথমেই বঞ্চিত প্ৰাৰ্থী আছে মোৰ লগত, তেওঁলোকৰ লগত পুনৰ এবাৰ কথা পাতিম। কাৰণ 30 বছৰ কৈ অধিক কাল কাম কৰি আশা ৰাখিছিলে যে অৱশেষত চৰকাৰে বা চৰকাৰী পক্ষই স্বীকৃতি দিব, কিন্তু অৱশেষত দালালৰ মাধ্যমেৰে সেই তেওঁলোকৰ যিটো ন্যায্যতা সেই ন্যায্যতা কাঢ়ি লোৱা হ'ল। আপুনি 30 বছৰতকৈ অধিক কাল কাম কৰিলে, তথাপিতো আপুনি কিন্তু শেষত যিখন লিষ্ট এতিয়া প্ৰকাশ পালে তাত আপোনাৰ নাম নাই। কিমান টকা কোনে দাবী কৰিছিলে সেই সম্পৰ্কে অথনি কৈছিলে, এতিয়াও কওকচোন কি হৈছিলে? নাই, মোক এইটো মানে কি এই যিজন আমাৰ কণ বুলি কণ শইকীয়া বুলি কৈছিলোঁ, মানে হেৰি কি অৰুণ অৰুণ শইকীয়া হয়, আৰু তেখেত মোৰ ঘৰলৈ গৈছিলে, কৈছে যে বিনোদ দেউৰীয়ে টকা 2000 দিবলৈ কৈছে। বিনোদ দেউৰী কোন আছিলে আপুনি গম পায় নে? কোন বিনোদ দেউৰী? বিনোদ দেউৰী এজন ফৰেষ্টাৰ। ফৰেষ্টাৰ হয় হয়, আৰু সেইজনে পঠিয়াই দিছে বুলি কৈছে যে টকা 2000 দে, তহঁতক লিষ্টত নাম ভৰাম বুলি। এতিয়া মই ৰাতিপুৱাই তেখেতক মানে টকা 2000 দিয়ে, মই যেতিয়া কাম কৰিয়ে আছোঁ তাত। আপুনি পইচা দিও নাপালে? অঁ, পইচাটো দিও নাপালোঁ। হয়, এতিয়া যিসকলে পাইছে তেওঁলোকে কেতিয়াবা কাম কৰিবলৈ গৈছিলে নাই ইয়াৰ পূৰ্বে? আমি আজিলৈকে দেখা নাই, তাত আমি কাম কৰি আছোঁ বৰ্তমান আমাৰ ফৰেষ্টত, আজিলৈকে কোনো এজন আমি দেখা নাই। দেখা নাই। হয়, এয়া হ'ল সঁচা কথা। এনেকুৱা এই ক্ষেত্ৰৰ দৰে প্ৰায় অসম লখিমপুৰ জিলাতে, কেৱল লখিমপুৰ জিলাতে 51 জনতকৈ অধিক কৰ্মচাৰী আছে, বনকৰ্মী আছে, কেজুৱেল লেবাৰ হিচাপে তেওঁলোকে কাম কৰিছিলে। আৰু তেওঁলোকৰ এটাই আশা আছিলে আৰু তেওঁলোকক আশা দেখুওৱা হৈছিলে, এটা সময়ত তেওঁলোকক স্বীকৃতি দিব, এটা সময়ত তেওঁলোক চৰকাৰী কৰ্মচাৰী হিচাপে তেওঁলোকে স্বীকৃতি পাব, কিন্তু সেয়া হৈ নুঠিল। এজন এজন কেৱল উদাহৰণ। মই পুনৰ কৈছোঁ, লখিমপুৰ জিলাতে মাত্ৰ 51 জন আছে আৰু সৰ্বমুঠ অসমত হয়তো 1000 অতিক্ৰম কৰিব। আৰু এইসকলৰ কাৰণে মাত মাতিবৰ কাৰণে টাই হোম ছাত্ৰ সন্থা বৰ্তমান তেওঁলোক ওলাই আহিছে বলিষ্ঠ কণ্ঠৰে। আৰু এটাই দাবী যে যদি এইসকল বঞ্চিত প্ৰাৰ্থীয়ে ন্যায্যতা নাপায় তেতিয়াহ'লে পৰৱৰ্তী সময়ত কেনেকুৱা ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ব? হয়, যদি যিকোনো কাৰণে আমি ক্ষমা নকৰিম, যদি যিকোনো কাৰণত এওঁলোকে যিহেতুকে তেওঁলোক প্ৰকৃত শ্ৰমিক, তেওঁলোকে যদি ন্যায্য অধিকাৰ নাপায় তেনেহ'লে অনাহকত যিসকল ব্যক্তিক, যিসকল শ্ৰমিকক 2024 চনৰ 1 তাৰিখৰ দিনাখন এপইণ্টমেণ্ট দিয়া হৈছিলে অসম চৰকাৰখনে, তেতিয়াহ'লে আমি অনাগত সময়ত বিভিন্ন ধৰণৰ গণতান্ত্ৰিক কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ম। আৰু হিমন্ত বিশ্ব শৰ্মাৰ দৰে এজন বলিষ্ঠ কণ্ঠৰ মুখ্যমন্ত্ৰীক আমি দাবী জনাইছোঁ যে যিহেতুকে তেওঁলোকে ৰাকেশ পালৰ দৰে এজন ব্যক্তিকো গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল, গতিকে এই কেলেংকাৰীৰ লগত জড়িত সকলো ব্যক্তিক যাতে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আমি আমাৰ তৰফৰ পৰা সদৌ টাইম ছাত্ৰ সন্থাৰ লখিমপুৰ জিলা সমিতিৰ তৰফৰ পৰা দাবী জনালোঁ। ইতিমধ্যে বিভিন্নজনৰ নাম ইয়াত উচ্চাৰণ হৈ আছে, যেনে বিনোদ দেউৰী, আৰু এখেতৰ মুখেৰে কেইটামান নাম ওলালে, এগৰাকী মহিলা কৰ্মচাৰীও আছে ইতিমধ্যে, অনিমা হাজৰিকা। কি তথ্য আছে আপোনালোকৰ হাতত? আমাৰ হাতত অসমৰ প্ৰত্যেকজন ব্যক্তিৰ 533 জন ব্যক্তিৰ, যিহেতুকে 2024 চনৰ 1 তাৰিখৰ দিনাখন এপইণ্টমেণ্ট দিয়া প্ৰত্যেকজন ব্যক্তিৰ তালিকা আমাৰ হাতত আছে, মজুত আছে, আৰু প্ৰত্যেকজন ব্যক্তিৰ আমি নাম ক'ব পাৰোঁ। অনিমা হাজৰিকা নামৰ ব্যক্তিগৰাকীৰ নাম আমি জানো, গম পাইছোঁ, আৰু বিনোদ দেউৰীৰ দৰে যিজন এজন মানে ধুৰন্ধৰ ব্যক্তি, দুখীয়া ব্যক্তি, তেজ খুহিকা ব্যক্তিক আমি কিন্তু কোনো পৰ্যায়ে ৰেহাই নিদিওঁ। ভৱিষ্যত সময়ত যদি অসম চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষই তেওঁলোকৰ ওপৰত ব্যৱস্থা গ্ৰহণ নকৰে তেনেহ'লে আমি ৰাজপথত আন্দোলন কৰিবলৈ কুণ্ঠাবোধ নকৰিম। হয়, এনেকৈ আচলতে বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিবৰ কাৰণে ওলাই আহিছে। বৰ্তমান যিসকল বঞ্চিত প্ৰাৰ্থী আছে তেওঁলোকৰ হকে মাত মাতিবৰ কাৰণে ওলাই আহিছে, কিন্তু ডাঙৰ প্ৰশ্নটো হ'ল যে দুৰ্নীতি শেষ কৰি একেবাৰে নিকা ভাৱমূৰ্তি এখন চৰকাৰ আছে বুলি জাহিৰ কৰি থকা বৰ্তমানৰ যিখন চৰকাৰ, তেওঁলোক কেতিয়া সক্ষম হ'ব এনেধৰণৰ যিখিনি কোলাংগাৰ আছে, এনেধৰণৰ যিখিনি দুৰ্নীতিপৰায়ণ লোক আছে, তেওঁলোকক সমূলঞ্চে উচ্ছেদ কৰিবৰ কাৰণে?